অপরাধ অনুসন্ধান সহযোগ করেছে গডরেজ এক্সপার্ট এজি রাহুল স্টাইন মে ফাইভ মিনিটস মে ফিউচারা কুকওয়ার আর নিহার ন্যাচারালস চুলিরে আরম্ভ সকলো আরম্ভণি টু ইয়াম পটেটো চিপস হার মঞ্চ মে পঞ্চ মেঘালী, আজি সন্ধিয়া তুমি ফ্রি আছা নেকি? আই মিন আফটার অফিস। কিয় বা সুধিলে? মানে আজি ইভিনিং মিউজিক কনসার্ট এটা আছে, শ্বিলঙৰ পপুলাৰ ব্ৰেণ্ড এটাও পারফর্ম করব, লগতে আমাৰ পাপনদাও আছে। মই জানো তই সোশ্যালাইজ কৰি ভাল নাপাও, কিন্তু মাহত এবাৰ নহলেও তিনি মাহৰ মূৰতো এবাৰ কৰিব লাগে ন? আরে ইমানকৈ কি ভাবি আছা, বলা আকৌ। হা সরি, মই যাব নোৱাৰিম ৰুমন, মানে মোৰ আন এফালে কাম এটা আছে আৰু আজিয়ে। মই পাৰিম যাব, কিয় নোৱাৰিম? মই কথা কমকে কওঁ কিন্তু ভাল শ্রোতাটো হয়। রুমনে কব, মই শুনিম। মই কৈছিলো নে যে মেঘালী বৰুৱাই কেতিয়াও ইয়েছ বুলি নকয়। এনেকুৱা নমুনা ছোৱালী মই বহুত দেখিছো, কিন্তু নমুনা কবলে বেয়াও লাগে দেচোন। সোশ্যাল মিডিয়াত একাউণ্ট এটা খুলি দিছোঁ, একাউণ্ট আইডি আৰু পাছৱৰ্ড মেছেজ কৰি দিছোঁ। আৰু প্লিজ হা, এইবাৰ যাতে পেলাই নথ, ইউজ কৰ যাতে দেই। মেঘালী, মেঘালী, এই কত গল? তাইক মাতা সোনকালে, ভাত ঠাণ্ডা হব এতিয়া। জানো কি কৰি আছে, মোক মাতি আছিলা। ভাত খা আকৌ। ইস্তানবুলৰ বাসিন্দা অসমৰ সুসন্তান নীলিম সাগৰে লাভ কৰিছে এইবাৰৰ ইণ্টাৰনেশ্যনেল ফটোগ্ৰাফী বঁটা। এই পুৰস্কাৰ লাভ কৰা নীলিমে হ'ল প্ৰথমজন অসমীয়া। এতিয়া লৈছোঁ আমি খন্তেক বাণিজ্যিক বিৰতি। মেঘালী, হা কি হল, তই মানুহজনক চিনি পাওঁ নেকি? নাই নাই, মানে নাম শুনিছোঁ, তেওঁ ভাল ফটোগ্ৰাফী কৰে।
Congratulations. Apuni bhal photography kore. Oh my god, Meghali. Tumio hahibo jana? Good good. Hahi thakibo lage. মই কিন্তু কথা বেলেগ যেনহে পাইছো দে কি কথা Congratulations. Apuni bhal photography kore. মেঘালী তুমিও হাঁহিব জানা গুড গুড হাঁহি থাকিব লাগে মই কিন্তু কথা বেলেগ যেনহে পাইছো দে কি কথা মেঘালীলৈ চাওকচোন মেম আন দিনতকৈ বেলেগ লগা নাইনে মুখৰ জেউতিয়ে বেলেগ আজি হে এনেকুৱা একো নাই দেই চাওক চাওক মেম লাজু কৰিছে হেয়া প্ৰেম নহয়নো কি জানিছিলে বুঝছ তো ছোৱালীজনী অকণমান ইণ্টাৰনেশ্যনেল লেভেলৰ ছোৱালীটো আমাৰ এই দেশী ল'ৰাবিলাক তোৰ পচন্দ নহয় ঐ মুখখন থাকিলে বুলি যিহকে পাই তিহকে বকি নাথাকিবিচোন অলপ এইটোৰ ব্যৱহাৰ কৰিবি চোৱা মেঘা মই মই জানো আমি লগ পোৱা বেছি দিন হোৱা নাই কিন্তু কিন্তু বিশ্বাস কৰা মেঘা তোমাক প্ৰথম যেতিয়াই দেখিছোঁ তেতিয়াৰ পৰা আজিলৈকে
মই এনেকুৱা লাগিছে মই তোমাক বহুত দিনৰ পৰাই চিনি পাওঁ। ইণ্টাৰনেশ্যনেল ফটোগ্ৰাফাৰ কি কবে? মোৰ মিছা ক'বলৈ কি দৰকাৰ তোক? মই জানিছিলোঁ বুইছা, তই ছোৱালীজনী অকণমান ইণ্টাৰনেশ্যনেল লেভেলৰ ছোৱালীটো। আমাৰ এই দেশী ল'ৰাবিলাক তোৰ পচন্দ নহয়। ঐ, মুখখন থাকিলে বুলি যিহকে পাই তিহকে বকি নাথাকিবিচোন। অলপ এইটোৰো ব্যৱহাৰ কৰিবি। সেইবোৰ পাতে দেখিবলৈ কেনেকুৱা সেইটো কওক। আৰু প্ৰফাইলত দেখোন একো ফটো অহা নাই। কথা পাতিবলৈ আৰম্ভ কৰিছোহে, এতিয়াই কেনেকৈ সুধিম দেখাত কেনেকুৱা বুলি। আৰু এনেও মই ৰূপতকৈ বেছি গুণকহে গুৰুত্ব দিওঁ, তইতো জানই। গুৰুত্ব দিছ মানে ন? যা যা, তাৰমানে একো গুৰুত্ব দিয়া নাই মই। আমি জাষ্ট ফ্ৰেণ্ডছ, ইনফেক্ট গুড ফ্ৰেণ্ডছো নহয়। চা, তই ফ্ৰেণ্ড বনাব খুজিছ বনা, কিন্তু মোৰ ছেটিং কৰাই দিবি হা প্লিজ। তই ছিংগল মৰিলেও মোৰ, কিন্তু মইতো ভাই মিংগল মৰিম। ঐ, তই ভাং চাং কিবা খাইছ নেকি হা? মানে অলপতো কিবা চেন্স থকা কথা ক, অলপ ইণ্টেলিজেঞ্চৰ কথাটো ক। নীলিম সাগৰৰ বুদ্ধিদীপ্ততাত বোৰ গৈ প্ৰিয়াৰ প্ৰিয়াৰ বাৰ্তালাপক তুমি অপমান কৰিব পৰা হলা বালিকা? সহজ মনৰ মেঘালীয়ে জীৱনত প্ৰথমবাৰৰ বাবে কোনোবা এজন অচিনাকি ব্যক্তিক লাহে লাহে বিশ্বাস কৰিবলৈ আৰম্ভ কৰিছিল। মেছেজৰ পৰা ফোন, ফোনৰ পৰা ভিডিঅ' কলত মেঘালীয়ে কথা পাতিছিল নীলিমৰ লগত। কিন্তু ভিডিঅ' কলত নীলিমে কেতিয়াও মেঘালীৰ আগত নিজৰ চেহেৰা দেখুওৱা নাছিল। নীলিমে সদায় কম পোহৰত বা এটা ছাইডৰ পৰাহে কথা পাতিছিল মেঘালীৰ লগত, যিটো মেঘালীৰ বাবে নীলিমৰ চেহেৰা এটা অৱয়বৰ বাহিৰে আন একো নাছিল। আৰু সহজ সৰল সংবেদনশীল মনৰ মেঘালীয়ে কেতিয়াও নীলিমক জোৰ কৰা নাছিল নিজৰ চেহেৰা দেখুৱাবলৈ। কিন্তু ইয়াতে প্ৰশ্ন হয় যে ছ'চিয়েল মিডিয়াত লগ পোৱা সকলো ব্যক্তি বিশ্বাসৰ যোগ্য হয়নে? তুমি এতিয়াও তাতে আছা যে, ৰাতি নুশুলা নেকি? ইয়াত 7:30 মানে তাতে চাগে 5 বাজিছে নহয়, কিয় নুশুলা তুমি? এনেই তোমাক চাই চাই দেখোন মোৰ মনে নভৰে। নাবান্ধিবা, এনেকৈ ভাল লাগিছে তোমাক। তোমাক মোৰ ওচৰৰ পৰা লগ কৰিবলৈ মন নাযায়? কি হ'ল কোৱা আকৌ, মন যায় নে নাযায়? যায়। তেতিয়াহ'লে মই আহি আছোঁ, অহা সপ্তাহতে মই আহি আছোঁ। কিন্তু তাৰ আগতে মই তোমাক কিবা এটা ক'ব বিচাৰিছোঁ, সামথিং ভেৰি ইম্পৰ্টেণ্ট মেঘা। কি কথা নীলিম? চোৱা মেঘা, মই জানো আমি লগ পোৱা বেছিদিন হোৱা নাই, কিন্তু বিশ্বাস কৰা মেঘা, তোমাক প্ৰথম যেতিয়াই দেখিছোঁ তেতিয়াৰ পৰা আজিলৈকে মই এনেকুৱা লাগিছে মই তোমাক বহুত দিনৰ পৰাই চিনি পাওঁ। যেনে আমাৰ এই সম্পৰ্ক বহুত যুগ যুগান্তৰ। এটা কথা জানা মেঘা, আজিকালি মই তোমাক বহুত মিছ কৰিব লৈছোঁ। তোমাক অলপ সময় নেদেখিলে বা তোমাৰ এটা মেছেজ নাপালে মই চটপটাব লওঁ মেঘা। নীলিম, হঠাৎ কি হ'ল তোমাৰ, ইমান ছিৰিয়াছ হ'লা যে? মোৰ কথাটো শুনাৰ পিছত হয়তো তুমি মোক ব্লক কৰি দিবা বা মোৰ লগত হয়তো তুমি কেতিয়াও কথা নাপাতিবা। বাট মেঘা, আই ৰিয়েলি নীড টু টেল ইউ দিছ, তুমি মোক বিশ্বাস কৰা। Yes, I do. I trust you, Nilim.
কিন্তু তোমার হইছে কি? এনেকুৱা কিয় কৰিছা তুমি? কাৰণ মই তোমাক বহুত ভাল পাই পেলাইছো মেঘা। আই লাভ ইউ মেঘা, আই ৰিয়েলি লাভ ইউ। না বুলি কিয় কম? না বুলি কিয় কম? না বুলিনো কিয় কবা ভণ্টি? তেন্তে হা বুলি নকলা কিয়? মাইনা ঐ ধেত, বলিয়ে হৈছে নেকি মেঘা? চা, মই বুজিছো তই নীলিমক লৈ কনচাৰ্ণ, কিন্তু তই বেছি পেনিক কৰি আছ। অলপতো ধৈৰ্য ধৰ, সব ঠিক হৈ যাব। অপরাধ অনুসন্ধান সহযোগ করিলে গডরেজ এক্সপার্ট ইজি রাহু স্টাইন মে ফাইভ মিনিটস মে ফিউচারা কুকওয়ের আর নিহার ন্যাচারালস চুলিরে আরম্ভ সকল আরম্ভনি টু ইয়াম পটেটো চিপস হার মাঞ্চ মে পাঞ্চ।